লোকসভা নিৰ্বাচনৰ বাবে প্ৰাৰ্থী নাম ঘোষণা কৰিছে আম আদমি পাৰ্টিয়ে গুজৰাটৰ ভাৰুচ সমষ্টিত প্ৰাৰ্থী দিব আম আদমি পাৰ্টিয়ে সমষ্টিটোৰ বাবে প্ৰাৰ্থীৰ নাম ঘোষণা অৰবিন্দ কেজৰিৱালৰ বিধায়ক ছেটৰ বশামা হ'ব আপৰ প্ৰাৰ্থী বৰ্তমানে এক গোচৰত কাৰাবন্দী হৈ আছে বিধায়কগৰাকী আজি এক অনুষ্ঠানত সমষ্টিটোৰ প্ৰাৰ্থী হিচাপে বশোৱাৰ নাম ইতিমধ্যে ঘোষণা কৰিছে কেজৰিৱালে অথচ এই পৰ্যন্ত আসন ভাগ বতৰক লৈ বিৰোধী ঐক্য ইণ্ডিয়াৰ মাজত হোৱা নাই কোনো সৰ্বসন্মত আলোচনা কালিৰ দিনটোতে এই ঘোষণা কৰিছিল আম আদমি পাৰ্টীৰ তৰফৰ পৰা আৰু কেৱল আপে নহয় ইয়াৰ পূৰ্বে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে জে ডি ইউৱে অৰুণাচল পশ্চিম লোকসভা সমষ্টিত প্ৰাৰ্থীৰ নাম ঘোষণা জে ডি ইউৰ জেডিইউৰ নেতা ৰুচি টংগোক সমষ্টিটোৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা হ'ব জেডিইউৰ পিছত এইবাৰ আম আদমি পাৰ্টীয়েও প্ৰাৰ্থীও ঘোষণা কৰিলে ইতিমধ্যে প্ৰাৰ্থীৰ নাম